আজি সৈনিকসকলক লগ পালোঁ আৰু খুব ভাল লাগিলে। সকলোৰে লগততো আজি আমাৰ চিনা জনা হোৱা নাই, লাহে লাহে হ'ব, কিন্তু সকলো সৈনিকক আমি আমাৰ মঞ্চলৈ স্বাগতম জনাইছোঁ। আৰু অনাগত দিনত জাগুণবাসীৰ যিকোনো সমস্যাৰ ক্ষেত্ৰত বীৰ লাচিত থানাৰ জাগুণ আঞ্চলিক সদায় জাগুণবাসীৰ কাষত থাকিব আৰু জাগুণৰ জনগণৰ, খিলঞ্জীয়া জনগণৰ উন্নতিৰ হকে এওঁলোকে কাম কৰি যাব বুলি বদ্ধপৰিপক্ব হৈছে আৰু কাম কৰি যাব বুলি আমি আশাবাদী। আজি আমি এজাহাৰ দিছোঁ আৰু প্ৰতিক্ৰিয়া মানে যেতিয়া আপোনাৰ বটদ্ৰৱাত